আমি আছোঁ নীলাচলৰ বুকুত। নীলাচল পাহাৰ য'ত নৈসৰ্গিক এক পৰিৱেশ আছে, ব্ৰহ্মপুত্ৰৰ কিনাৰতে আছোঁ আৰু ব্ৰহ্মপুত্ৰৰ কিনাৰত এয়া নীলাচল পাহাৰ আৰু তাৰ যি প্ৰকৃতিৰ সুবাস, এই সুবাস লৈ আমি বৰ্তমান উপস্থিত আছোঁ। আৰু আমি বিশেষ কাৰণত আহিছোঁ, আমাৰ এক চৰজমিন তদন্ত আছিলে, এই তদন্তৰ খাতিৰত আমি ডাক ক্ৰছ কাৰেণ্ট হৈ ইয়ালৈ আহিছোঁ। আৰু বিশেষকৈ ক'ব লাগিব মালিগাঁও পাণ্ডুৰ পৰা কামাখ্যা দেৱালয়লৈ যি সংযোগী পথ নিৰ্মাণ কৰা হৈছিল 2020 চনৰ 27 জানুৱাৰীৰ পৰা যি নিৰ্মাণ কাৰ্য আৰম্ভ হৈছিল, সেই নিৰ্মাণ কাৰ্যত ৰাজ্য চৰকাৰে যি ব্যয় কৰিছিল 117,92,00,000 টকা ব্যয়েৰে, ৰাজ্য চৰকাৰৰ ব্যয়েৰে এই পথ নিৰ্মাণ কৰা হৈছিল। কিন্তু বৰ্তমান সময়ত এই পথৰ অৱস্থা কেনে হৈছে আমি এই বিষয়ে জানিবলৈ আহিছিলোঁ। বিশেষকৈ ক'ব লাগিব পথটো দুবছৰ আগত মুকলি কৰা হৈছিল, যিহেতু লাখ লাখ ভক্তৰ যিদৰে আগমন হয় কামাখ্যা মন্দিৰলৈ আৰু তাৰ পাছতেই এই ভক্তসকলৰ যি ভিৰ লাগে, এই ভিৰক হ্ৰাস কৰিবৰ বাবে যিদৰে অম্বুবাচী মেলাৰ সময়তে হওক যিদৰে ভিৰ হয় ভক্তগণৰ, তেওঁলোকৰ হ্ৰাস কৰিবৰ বাবেই নতুনকৈ এটা পথৰ নিৰ্মাণ কৰা হৈছিল আৰু এই পথৰ নিৰ্মাণ হৈছিল 2020 চনৰ 27 জানুৱাৰীৰ পৰা। बढ़िया लग रहा है। कितना दिन के बाद आ रहे हैं असम? 20 साल बाद। तो कामाख्या 20 साल बाद आ रहे हैं, तो कहाँ से आ रहे हैं? ऐसा हम हरिद्वार में थे। हरिद्वार में तो कैसा लग रहा है अभी ये रूट से? ये भी न्यू रूट है? हम इधर से पैदल आता था दादा, पैदल रास्ते से। अभी कैसा लग रहा है? अच्छा लग रहा है, बालो अच्छा। असम के बारे में क्या बोलेंगे? আরে বঢ়িয়া আছে দাদা। লাখ লাখ ভক্তগণৰ যি পৰিভৰ দেখিবলৈ পোৱা যায়, সমাগম দেখিবলৈ পোৱা যায় কামাখ্যাত, আৰু সেই সময়ত যাতে কোনো ধৰণৰ ভিৰ নহয় তাৰ হ্ৰাস কৰিবৰ বাবে বিকল্প হিচাপে এই পথ নিৰ্মাণ কৰা হ'ল। কিন্তু এতিয়া প্ৰশ্ন হয়, 2020 চনৰ 27 জানুৱাৰী তাৰিখে যি পথৰ যি কামৰ শুভাৰম্ভণি হয় আৰু তাৰ পাছতে পথটো মুকলি দুবছৰ আগত মুকলি কৰা হয় আৰু মুকলি কৰা হোৱাৰ পাছত কিন্তু পুনৰ কিয় বন্ধ কৰি ৰাখিব লগা হ'ল? বহুমাহ ধৰি এই পথটো বন্ধ কৰি থোৱা হৈছিল আৰু কালি হিমন্ত বিশ্ব শৰ্মা অহাৰ পাছত পুনৰ মুকলি কৰা হৈছে লঘু যান বাহন যাবৰ বাবে। কিন্তু কিয় এনে হৈছে? এই পথটো নিৰ্মাণ কৰোঁতে মাজতে কোনোবাখিনিত বিসংগতি ৰৈ গ'ল নেকি? লঘু যান বাহন গৈ থাকিবৰ বাবে ইয়াত মুকলি কৰি দিয়া হৈছে বা লঘু যান বাহন গৈ থকাও দেখিবলৈ পোৱা গৈছে। কিন্তু এতিয়া প্ৰশ্ন হয়, যিহেতু এই পথটো নিৰ্মাণ কৰি থকা প্ৰথম অৱস্থাতে বা এনেধৰণৰ ঘটনা সংঘটিত হ'ব পাৰে বুলি ভাবি লৈ তেওঁলোকে পোনপ্ৰথমে কিয় ভালদৰে প্লেনিং কৰা নাছিল? কোনোবাখিনিত ত্ৰুটি ৰৈ গৈছিল নেকি? আৰু তাৰ পাছতেই ধাৰাবাহিকভাৱে বৰষুণ দিয়াৰ ফলতেই নীলাচল পাহাৰ খহি পৰিছিল নেকি বা পথত এইদৰে পৰাৰ পাছতে দুৰ্ঘটনা সংঘটিত হৈছিল নেকি? ইয়ো প্ৰশ্ন হয়। আৰু বিশেষকৈ এতিয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা কালি ইয়াত উপস্থিত হৈ যিদৰে তেওঁ মন্তব্য কৰিলে বা যিদৰে এই মাটি খহি অহাৰ ফলত দুৰ্ঘটনা সংঘটিত হ'ল, ইয়াক যি সমস্যা বা ইয়াৰ প্ৰত্যাহ্বান, এই প্ৰত্যাহ্বান ৰোধ কৰিব পৰাকৈ তেওঁলোকে গুৱাহাটী IITক যিদৰে প্লেন কৰাৰ সুবিধা দিছে বা গুৱাহাটী IITয়ে যিদৰে প্লেন কৰিছে, এই প্লেন আগতেই কিয় কৰা নহ'ল? ইয়ো প্ৰশ্ন হয়। আমাৰ সৈতে স্থানীয় বাসিন্দা আছে, আমি তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম কি ক'ব। বিশেষকৈ পথটো নিৰ্মাণ কৰা হ'ল, নিৰ্মাণ কৰাৰ পিছত মুকলি কৰি দিয়া হ'ল, আকৌ বন্ধ কৰি দিয়া হৈছিলে, কিয় বন্ধ কৰি দিয়া হৈছিলে? এইটো বন্ধ মানে এতিয়া বহুতকেইটা এক্সিডেণ্ট হৈছে, চাৰিচকীয়া দুইচকীয়া, তাৰমানে ল'ৰা ছোৱালীবোৰ আড্ডা থাকে আৰু ৰাফ ড্ৰাইভিং যিটো কয় তেনেকুৱা হৈছে। মই নিজেও আহিছিলোঁ, চাইছোঁ এটা দুটা এক্সিডেণ্ট, তাৰে পিছত মানে এতিয়া বন্ধ কৰা হৈছে কাৰণ ৰাতি কিবা কিবি উল্টা পুল্টা তেনেকুৱাও হয়, ল'ৰা ছোৱালীবোৰ এতিয়া আড্ডা চাড্ডা দিয়ে আৰু এতিয়া তেতিয়া মানে লাইট নাছিল, এতিয়া মানে লাইট চাইট ফিটিং হৈ আছে। দুবছৰমান হৈছে লকডাউন খোলাৰ পিছতে মুকলি কৰা হৈছে, মাজত বন্ধ হ'ল কাৰণ তেনেকুৱা চলি আছে, মানে এইবিলাকতো এইবোৰতো ভাল নহয় না, সেইকাৰণে বন্ধ হ'ল। এতিয়া আকৌ কেতিয়াৰ পৰা খুলিছে? এতিয়া মোটামুটি ধৰকচোন মই আহিছিলোঁ 6 মাহৰ আগতে এবাৰ আহিছিলোঁ, তেতিয়া বন্ধ আছিল, এই যোৱা 1-2 মাহৰ আগতে খুলিছে। এতিয়া কেনে লাগিছে আপোনালোকৰ? ভালে লাগে, মানে দৃশ্য চাই ভাল লাগে, ভাল বতৰখন আছে, জেগাটো ধুনীয়া, পিচফুল জেগা হয় আৰু আমিতো লোকেল সদায় মানে যেতিয়া তেতিয়া আহি থাকোঁ, ভাল লাগে। আৰু এতিয়া বৰ্তমান কথা ক'ব লাগিব, এই পথটোৰ পাণ্ডুৰ পৰা যি কামাখ্যা সংযোগী, এই পথটোত বৰ্তমান সময়ত 3টাকৈ
ভিউ পয়েন্ট দিয়া হয়েছে যাতে এই পথটুত আহি সকলোৱে যাতে ইয়াত শৰাইঘাট দলং আছে, শৰাইঘাট দলঙৰ পৰা ব্ৰহ্মপুত্ৰ আছে, সকলোৱে যাতে চাব পাৰে ভালদৰে এই পৰিৱেশ, এই নৈসৰ্গিক পৰিৱেশ, যাতে এই সৌন্দৰ্য তেওঁলোকে উপভোগ কৰিব পাৰে, তাৰ বাবে সুন্দৰকৈ বনোৱা হৈছে বা সুন্দৰকৈ সাজি তোলা হৈছে। কিন্তু তাৰ পাছতো ইয়াৰ মাজত কিয় ভুল ত্ৰুটিবোৰ লৈ ৰৈ গৈছে, ইয়ো এক গুৰুত্বপূৰ্ণ বিষয়। আৰু বিশেষকৈ ক'ব লাগিব ১১৭.৯২ কোটি ৰাজ্য চৰকাৰে যি আবণ্টন দিছিলে সেই পইচাৰে এই পথসমূহ নিৰ্মাণ কৰা হৈছিল আৰু 2020 চনৰ 27 জানুৱাৰীৰ পৰা আৰম্ভ হৈছিল এই পথৰ কাম। আৰু তাৰ পাছত কিন্তু মুকলি কৰি দিয়াৰ পিছত পুনৰ পথটি নিৰ্মাণ কৰি থকা হৈছে আৰু নিৰ্মাণ কৰি থকা হৈছে কিয়নো ইয়াত পথৰ এই পাহাৰ খহি পৰিছে আৰু এই পাহাৰ খহি পৰাৰ আচলতে এই ক্ষেত্ৰত যিদৰে প্ৰি প্লেনিং কৰি নিৰ্মাণ কৰা হৈছে এই নিৰ্মাণ অৱস্থাত কোনোবাখিনিত ত্ৰুটি ৰৈ গৈছে নেকি, ইয়ো এটা গুৰুত্বপূৰ্ণ বিষয়।